মই মিছোৰ পৰা তিনটা বস্তু অৰ্ডাৰ দিছোঁ তাৰে আজি দুটাহে আহিছে মোৰ ৰখিব মন যোৱা নাই বলকচোন আপোনালোকৰ সন্মুখতে আনবক্সিং কৰোঁ কেনেকুৱানো আহিছে চাওঁ আৰু 3 নম্বৰটো যেতিয়া আহিব তেতিয়া আকৌ এক্সট্ৰা ভিডিঅ' বনাই দেখাম গতিকে বলকচোন আনবক্সিং কৰোঁ কেনেকুৱা আহিছে চাওঁ এইফালে মোৰ মনটোত বহুত ফূৰ্তি লাগি আছিল কাৰণ এই দুটা বস্তুৰ কাৰণে মই বহুত দিন ৱেইট কৰিছোঁ কেনেকুৱা আহে চাবলৈ বুলিয়ে এইফালে মই পেকেটটো আনবক্সিং কৰি ল'লোঁ এইফালে খুলি ল'লোঁ দেখিছে ভিতৰত অন্য একো নাইকিয়া আৰু মই এতিয়া মানে বাকি যে কেনেকুৱা আহিছে বস্তুটো চাবলৈ মই অলপ ডাঙৰ আহিব বুলি ভাবিছিলোঁ কিন্তু ইমান ডাঙৰ অহা নাই যেনিবা জোখৰটোৱে আহিছে আৰু এয়া খুলি লৈ দেখিছোঁ ইমান ধুনীয়া আহিছে নহয় মনটো বহুত ভাল লাগি গৈছে এয়া এনেকৈ পিচ পিচকৈ অহা পেইণ্টিং মহাদেৱৰ পেইণ্টিং এনেকৈ ৱালত লগাব লাগিব আঠা আছে 5 চাইডে আৰু এতিয়া সেকেন্ডটো খুলি লওঁ বলক সেকেন্ডটোত আছে ৰাধা কৃষ্ণ সেকেন্ড পেইণ্টিংটো খুলি ল'লোঁ এফালে এখন ৱালত এটা লগাম এফালে এখন ৱালত এটা লগাম এইফালে দেখিছে সেকেন্ড পেইণ্টিংটো কি ধুনীয়া আহিছে ৰাধা কৃষ্ণ আৰু মই কৈছিলোঁ যে 3 নম্বৰ পেইণ্টিংটো যেতিয়া আহিব তেতিয়া আনবক্সিং ভিডিঅ' কৰিম বুলি সেইদিনাখনে ৰাতিলৈ 3 নম্বৰ বক্সটো আহি গ'ল আৰু সেইটো কাৰণে সেইটো ভিডিঅ' নবনালোঁ ডাইৰেক্ট কি ফটো দিছোঁ সেইটোৱে দেখাই দিম আৰু এইফালে এখন ফটো বহুত ধুনীয়া লাগিছে এইফালে ৰাধা কৃষ্ণ আৰু এইফালে মহাদেৱ এটা ৱালত লগাই লওঁ বলক এয়া দেখিছে ৰাধা কৃষ্ণ কি ধুনীয়া লাগিছে আৰু এইফালে মহাদেৱজনো বহুত ধুনীয়া লাগিছে আৰু এইফালে আমাৰ লক্ষী আয়ু আহিলে দেখি কি ধুনীয়া লাগিছে আপোনালোকেও এনেকৈ অৰ্ডাৰ দি ল'ব পাৰিব